হাতুরগি রাম ধেনু মরমে রাখিছে আবুরি উকুরে তুমি মোর মিঠা সাধু সপোনে দি থকে সামরি বুয়তি মন থমকে তোমার মাতে শুনি সাজি থোৱা মোৰ ভাল পোৱা কাশী গংগা তোমাতে হয় বিলি তুমি হিৰে হিৰে আলোকোৱা কাশী গংগা তোমাতে মই বিলি আকাশী গংগা আকাশী নাই, এবাৰ যদি মই ভিতৰত সোমাই যাওঁ ককাই মোক আৰু আহিবলৈ নিদিব আৰু মোৰ নিজৰে আহিবলৈ ভাল নালাগিব আৰু পৰিয়ালৰ মানুহকেইজনক মই কি ক'ম যে মই ইয়াত থাকিম বুলি আহিছিলোঁ কিন্তু দেউতাই নিব আহিলে মই আকৌ উভতি গুচি যাম গতিকে মই ইয়াতে ৰম তুমি মোক জোৰ নকৰিবা প্লিজ কলেজত পঢ়ি থকাৰ সময়ত মই ইলেকশ্যনত উঠিছিলোঁ সেই সময়ত কলেজৰ পপুলাৰ ল'ৰাজন ময়ে আছিলোঁ সকলোৱে ভাল পাইছিল মোক ইলেকশ্যনৰ আগদিনাখন মোলৈ এটা খবৰ আহিল স্বপ্নালীয়ে তেওঁৰ নমিনেশ্যন উঠাই ল'ব যদিহে তেওঁৰ মই চৰ্তকেইটা মানি লওঁ চৰ্ত চৰ্তকেইটা জানিবলৈ তেওঁ ৰুমলৈ মোক মাতিলে তেতিয়া নিশা প্ৰায় 9টামান বাজিছিল ময়ো একো নভবাকৈ গুচি গৈছিলোঁ ৰুমটোলৈ আৰু তাতেই মোৰ ভুল হৈ গ'ল ভুল মানে মোৰ বিৰুদ্ধে সেয়া আছিল ডাঙৰ ষড়যন্ত্ৰ মোক ৰুমলৈ মাতি নি এনেকুৱা এটা অপবাদ দিলে যে তাতকৈ মোক সেইদিনাখন তেওঁ মাৰি পেলোৱাহেঁতেনে ভাল আছিল অপবাদ মোৰ বিৰুদ্ধে তেওঁ নিৰ্যাতনৰ অভিযোগ আনিলে কলেজৰ বেছি সংখ্যকে তেওঁৰ কথাটোকে মানি ল'লে আৰু সেই কথাটোৱেই মোক মানসিকভাৱে ভাঙি পেলালে মোৰ বহুত বদনাম হৈছিল পুলিচ কেছো হৈছিল তাৰপিছত মই নিৰ্দোষী বুলি প্ৰমাণ হৈছিলোঁ যদিও মানুহখিনিয়ে মোক আগৰ দৰে গ্ৰহণ কৰা নাছিল আৰু এইবোৰ কথাই মোক ইমানেই দুখ দিলে যে শেষত মই সেই কলেজ ত্যাগ কৰিলোঁ কেৱল কলেজেই নহয় সকলো বন্ধু বান্ধৱ ত্যাগ কৰি মই বহুত দূৰলৈ গুচি আহিলোঁ
হিমাংশু স্যার কোট আরাধ্য আহিব বলে কইছিল নহয় এতিয়ালৈকে দেখুন দেখা দেখিয়ে নাই তাই আহিছে বাহিরতে রই আছে কি কারণে না জানো নিধিও আছে লগে বাহিরত কি কারণে রই থাকিবল দিছ যা ভিতরে দেন ঠিক আছে স্যার আপুনিটো একো ভুল করা নাই তেনেহলে ভয় কিয় করিছে ভয় নাই করাও লাজ পাওঁ এইবিলাক কথা সঁচা নহলেও এনেবোৰ অভিযোগেই যথেষ্ট আৰাধ্যাই যদি গম পায় এনেকুৱা ঘটনা দেউতাকৰ লগত ঘটিছিল তাইৰ চকুৰ আগত মই চকু থ'ব নোৱাৰিম বিৰিণা আপুনি কি ভাবিছে এইবোৰ কথা আপোনাৰ ছোৱালীয়ে বিশ্বাস কৰিব আৰু এইবোৰ কথা শুনিলে কি তাই আপোনাক বেয়া মানুহ বুলি ভাবিব তেনেহলে আপুনি আপোনাৰ ছোৱালীক চিনিয়ে পোৱা নাই মোলে চাওকচোন মই জানো ভুল বুজিছো নাই বুজা নহয় তেনেহলে আৰাধ্যায়ো ভুল নুবুজে আৰু যিবোৰ মানুহে আপোনাক লগ পাইছে তেওঁলোকে কোনেও এইবোৰ কথা বিশ্বাস নকৰে সকলোৱে আপোনাক এজন সৎ ব্যক্তি বুলিয়ে জানে এতিয়া যাওক আৰাধ্যাক লৈ আহকগে নিশাতে এইবোৰ কথা চিন্তা কৰি আছে যাওক কিন্তু ইতিমধ্যে আৰাধ্যা রঘুনাথ চৌহরিয়ার ঘর পাইছেগে সাগে মই আরাধ্যাক জানো তাই আপনার ছোৱালী তাই নিশ্চয় ঘর সুমুয়া নাই আপুনি যাব বলে তাই রাস্তাতে রয়ে আছে সাগে যাওক তাইক লৈ আহকগে বা তুমি মিছাতে আশা করে আছা তোমাক নিবলে নাহে বোলা ভিতরলে যাও আহিব দেউতা আপুনি ইয়াতে রই আছে যে বলক ভিতরলে ককা রই আছে নহয় মই না যাও ধেমালি করেছে ন বলক বলক কি করেছে এবুর এনেকৈ বাহিরত থাকিলে বেয়া দেখি নহয় আপোনাক বায়া কি কৈছে শুনা পোৱা নাই ধৈর্য ধরক দেউতাকে নিব নাহিলে বা অলপ পিছত এনেও ভিতরলে যাব আৰাধ্যা দেউতা বল মই জানিছিলো তুমি মোক নিব আহিবা বুলি কিন্তু ইমান দেরি কিয় করিলা মই তেতিয়া পৰা ৰৈ আছো ৰৈ ৰৈ আমনি লাগি গৈছে কি হেৰি বেগ গিতা বেগ কত বেগ নিধি দেখিছা কৈছিলো নহয় মোক দেউতা নিব আহিব বুলি মোক এই দেউতা কেতিয়াও থাকিব নোৱাৰে একদম মোৰ নিচিনা ঠিক আছে মই পাছত তোমাক লগ কৰিব আহিম বল আহিছো বুঝি গল হয় স্যার তুই কি করে আসলি তার ঠিক হয়ে নাটক চাই আসলি নহয় মানে মনে মনে থাক ও আর এইটু কথা তো জানিলে কি হব সেইটু কথা ভাবিয়ে দেউতার এই ডাঙর সিদ্ধান্ত তো লৈছে কি হব নহয় দেউতার লগত আকাশী গঙ্গা আকাশী বুঝি গল হয় স্যার তুই কি করে আসলি তার ঠিক হয়ে নাটক চাই আসলি নহয় মানে মনে মনে থাক তুই কৈছিল আরাধ্যা আহিব আর এটা কি হল তাই কিয় নাহিলে হা দূর সন্মুখের পর তাই কেনেকে উভতি যাব পারে
মা আরাধ্যা মা মই জানিছিলোঁ তই উভতি আহিবি বুলি মই ৰৈ আছিলোঁ তোৰ কাৰণে ময়ো ৰৈ আছিলোঁ তোমালোকলৈ মই তেওঁলোকৰ ঘৰেই সোমোৱা নাই জানো তই আমাক এৰি থাকিব নোৱাৰ তোৰ চাগে ভোক লাগিছে ন যা মুখাৰ গীতা ধুই আগে মই তোৰ কাৰণে ভাত বাঢ়ো মা দেউতাৰ কি হৈছে বাৰু গাড়ীটো চুপচাপ আছে আৰু ঘৰলৈ আহিও চুপচাপ কৈ আছো ৰ প্ৰথমতে ফ্ৰেছ হৈ লওঁচোন আহ নিধি তই আৰাধ্যাক কিয় যাব দিলি মই দিয়া নাই নহয় তাই নিজে গৈছে তই ৰখাব লাগিছিল তাইক বা সৰু ছোৱালী নহয় যে মই তাইক ৰখালে তাই ৰখি যাব এয়া তাইৰ নিজৰ সিদ্ধান্ত আৰাধ্যাটো নিজেই আহিছিলে বা নিজে আহিছিল নে তাইক আহিবলৈ বাধ্য কৰোৱা হৈছিল এয়া তুমি ভালদৰে জানা হঠাৎ এনেকুৱা কি হ'ল ভৰত বেজবৰুৱাই নিজৰ আত্মসন্মানৰ কথা নাভাবি আৰাধ্যাক নিবলৈ আহিলে কি অঁ আৰু এইটো কথাটো জানিলে কি হ'ব সেইটো কথা ভাবিয়ে দেউতাৰ এই ডাঙৰ সিদ্ধান্তটো লৈছে কি হ'ব নহয় দেউতাৰ লগত ডিৰেক্টলি মোক কথাখিনি কোৱা হ'লেই হয় মিছাতে মই ইমান দুখ পাব লগাই নহয় মোৰ দেউতা কেনেকুৱা মানুহ সেইটো মই জানো স্বয়ং ভগৱান আহিও যদি দেউতাৰ বিষয়ে বেয়াকৈ কয় তথাপিতো মই বিশ্বাস নকৰোঁ মোৰ দেউতা পৃথিৱীৰ আটাইতকৈ ভাল মানুহবোৰৰ মাজত এজন বিয়াৰ আগত প্ৰত্যেকজনী ছোৱালীৰে একেই অনুভৱ হয় কিন্তু তোমাৰ দেখোন ভয় কৰিবলগীয়া একোৱেই নাই কাৰণ তুমি বিয়া হৈ অন্য এখন ঘৰলৈও যাবলগীয়া নহয় না তুমি শাহু শহুৰৰ লগত থাকিবা তুমি এইখন ঘৰতে থাকিবা আৰু বিয়াৰ পাছত তোমাৰ জীৱনটোত বেলেগ একো পৰিৱৰ্তনো নাহে নহয় মামি মোৰ সেই বিষয়ে চিন্তা হোৱাই নাই মোৰ চিন্তা অন্য কিবাহে অন্য কিবা হেল্ল' এয়া আপুনি ভাল কাম নকৰিলে আৰাধ্যাক উভতাই নিব নালাগিছিল ইয়াৰ পৰিণাম আপুনি ভুগিব লাগিব আপোনাৰ গোটেই চৰিত্ৰ সমাজৰ আগত উদঙাই দিম মই এ যি কৰা কৰিব পাৰা মই খাতি কৰা মানুহ নহয় যিমানে বিয়াখন ওচৰ চাপি আহিছে মোৰ কিবা মনটো সিমানে ভয় লাগি আহিছে নিধি বিয়াৰ আগত প্ৰত্যেকজনী ছোৱালীৰে একেই অনুভৱ হয় কিন্তু তোমাৰ দেখোন ভয় কৰিবলগীয়া একোৱেই নাই কাৰণ তুমি বিয়া হৈ অন্য এখন ঘৰলৈও যাবলগীয়া নহয় না তুমি শাহু শহুৰৰ লগত থাকিবা তুমি এইখন ঘৰতে থাকিবা আৰু বিয়াৰ পাছত তোমাৰ জীৱনটোত বেলেগ একো পৰিৱৰ্তনো নাহে নহয় মামি মোৰ সেই বিষয়ে চিন্তা হোৱাই নাই মোৰ চিন্তা অন্য কিবাহে অন্য কিবা উদীপ্তক লৈ মোৰ চিন্তা হৈছে মই ধৰিব পৰা নাই উদীপ্তৰ লগত বিয়া হ'বলৈ গৈ মই উচিত কৰি আছো নে অনুচিত কাৰণ উদীপ্তৰ লগত মোৰ চিন্তাধাৰাবোৰ নিমিলা হৈছে এনেকুৱা লাগে যে সি মোক নহয় মোৰ নামত থকা সম্পত্তিৰ কাৰণেহে মোক বিয়া পাতিব ওলাইছে মাজে মাজে আকৌ ভাবো হয় বা ঢুকোৱাৰ পিছত একমাত্ৰ উদীপ্তইটো আছিল মোৰ লগত যিয়ে মোক সাহস দিছিল পুনৰ থিয় হ'বলৈ মোক প্ৰেৰণা দিছিল সেই ল'ৰাজন কেনেকৈ লোভীয়া হ'ব পাৰে
সেই সময়ততো মোৰ একোৱেই নাছিল। নিধি, তোমাৰ মনত যদি উদীপ্তক লৈ কিবা সন্দেহ আছে তুমি তাক পৰীক্ষা কৰি নোচোৱা কিয়? তুমি এনেকুৱা কিবা এটা কৰা যাতে বিয়াৰ আগতে তাৰ আচল স্বৰূপটো ওলাই পৰে। বেয়া নাপাবা নিধি কথাটো কোৱাৰ কাৰণে। এজন অযোগ্য মানুহৰ লগত বিয়া হৈ তাৰ ফল মই ভুগি আছো, সেইকাৰণে তোমাক কৈছো। চোৱা নিধি, যদি তোমাৰ বিয়াখন ভাঙি যায় তিনিমাহ এটা মানুহে তোমাৰ বদনাম গাব, কিন্তু যদি এজন অযোগ্য মানুহৰ লগত বিয়া হোৱা তুমি গোটেই জীৱন কান্দিব লাগিব। আপুনি যাবই যিহেতু, মোৰ ঘৰৰ মানুহখিনিক আপুনি নিমন্ত্ৰণ কৰি আহিব। কিয় নকৰিম? তেওঁলোকেহে মোক বেয়া পায়, মইতো কাকো বেয়া নাপাওঁ। বেয়া পোৱা কামটো আপুনিহে কৰিছিল, তেওঁলোকে কৰা নাছিল নহয়। গতিকে আপুনি ভাল পোৱা বেয়া পোৱাৰ প্ৰশ্নই নাহে। বাৰু সেইবোৰ বাদ দিয়ক, আপুনি নিধিক মাতি দিবলৈ কৈছিল নহয়। ৰ'ব, ককা মাতিছিলা? অঁ মাতিছিলোঁ, তোৰ বিয়াৰ নিমন্ত্ৰণৰ কাৰণে মই এঠাইলৈ যাম, তাত এদিন থাকিম। আৰু দূৰণিৰ ঠাই গৈ পাওঁতেতো আধা দিন যাবই, সেইকাৰণেই থাকিবলগীয়া হ'ব, ঘূৰি আহোঁতেও পলম হ'ব। এটা কাম কৰচোন, এইটো ল। কিহৰ চাবি? লকাৰৰ চাবি। তোৰ বিয়াৰ কাৰণে মই বেংকৰ পৰা অলপ বেছিকৈ পইচা উলিয়াই থৈছোঁ, লগতে তোৰ আইতাৰ পুৰণি গহনা পাতিবোৰ আছে, সেইবোৰ এতিয়া বহুত মূল্যৱান। ল, মই চাবিপাত তোৰ হাতত কটালো আৰু মই নহালৈকে তোৰ হাতত থাকিব। মোক কিয় দিব বিচাৰিছা? আইতাক নিদিয়া কিয়? নো নো বেবি, তোৰ বাহিৰে মই আৰু আন কাকো বিশ্বাস নকৰোঁ। নালাগে ককা, চাবিপাত তুমি লগতে লৈ যোৱা। চা, বি প্ৰেক্টিকেল, কাইলৈ তোৰ বিয়াৰ গহনা আহিব, পেমেণ্টটো কৰিব লাগিব, ইয়াৰ পৰা উলিয়াই দিবি। চা, মই নথকা অৱস্থাত ঘৰখনৰ গৰাকী তই, এই চাবিখিনিত তোৰ সম্পূৰ্ণ অধিকাৰ আছে, ল। হেজিটেট কিয় কৰিছ? ল। জিলিকি ডুবানা, জুমুখী